নমস্কাৰ আপোনালোক সকলোকে এক্সিয়া আইএছ একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 26 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছ কিছুমান লৈ আহিছোঁ। চাওঁ আহক কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আজিৰ দিনটোত আছে। Okay, the first article is about on a journey to Viksit Bharat, our ideal guide is the constitution. Okay, so আপোনালোকে গম পাইছে যে 26 নৱেম্বৰ দিনাখন একচুৱেলি সংবিধানখন কি হৈছিলে তাৰ যিটো গোটেই ডিবেটটো মানে সংবিধানখনৰ চাবলৈ গ'লে ইয়াক কি কোৱা হৈছিলে এনেক্ট কৰা গৈছিলে, বুজি পাইছেনে? চ' গতিকে তাৰ কমপ্লিট ডিছকাশ্যন, ইয়াক লিখি শেষ কৰা, ইয়াৰ ওপৰত হোৱা ডিবেট, গোটেইখিনি বস্তু মানে কনষ্টিটিউশ্যনখন বনাৰ আজিৰ দিনটোতে কি হৈছিলে শেষ হৈ গৈছিলে। ইন 1949 26 নৱেম্বৰ দিনাখনে আমাৰ কনষ্টিটিউশ্যনখন একজেক্টলি এনেক্ট কৰিছে। চ' গতিকে সেইকাৰণে আমাৰ সেইটো কেতিয়াবা মানে যিটো প্ৰিএম্বুলত সেইটো কথা আছে যে কোনদিনাখন আমি সেইটো বস্তু এনেক্ট কৰিলোঁ, এডপ্ট কৰিলোঁ, সেইটো হৈছে যে 26 নৱেম্বৰ 1949। কিন্তু যে 26 জানুৱাৰী দিনটো আমি 1930তে কি কৰিছিলোঁ একচুৱেলি কনচিভ কৰি থৈছিলোঁ যে 26 জানুৱাৰী 1931ৰ ভিতৰত ইণ্ডিয়াখনক আমি স্বাধীন কৰি দিম বাই দ্য মিনছ অফ মানে চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্ট। কিন্তু একজেক্টলি সেইটো নহ'ল। কিন্তু সেই যে সেই ডেটটোত একজেক্টলি কি হৈছিলে যে কংগ্ৰেছৰ বিভিন্ন নেতাই বিভিন্ন পাৰ্টছ অফ দ্য ইণ্ডিয়াত কি কৈছিলে ফ্লেগ হোষ্ট কৰিছিলে 26 জানুৱাৰী 1931ত। চ' গতিকে সেই হিষ্টৰিক মুভমেণ্টটোক আকৌ এবাৰ ৰিভাইভ কৰিবৰ কাৰণে যে সেই যে এটা প্ৰণ লৈছিলোঁ আমি যে ট্ৰাইজ টু উইথ ডেষ্টিনি, যে আমি যে এটা প্ৰণ লৈছিলোঁ যে আমি কি কৰিম যে ভাৰতখন স্বাধীন কৰিম, আৰু তাৰ এটা ডেটো থিৰাং কৰিছিলোঁ যে 26 জানুৱাৰী 1931তে আমি কি কৰিম ইণ্ডিয়াখনক স্বাধীন কৰিম। সেই ডেটটোৰ কাৰণেহে আমি কি কৰিলোঁ দুমাহ পিছুৱাই দিলোঁ। মানে 26 নৱেম্বৰ 1949তে আমাৰ কি হ'ল একজেক্টলি সংবিধানখন বনোৱা কামটো শেষ হৈ গ'ল। কিন্তু এইখনক একজেক্টলি এক্সিকিউট কৰিছোঁ 26 জানুৱাৰী 1950, যিটোক আমি ক'ম যে ৰিপাব্লিক ডে। তাৰ কাৰণটো আছিলে যে 26 জানুৱাৰীটো আমি এটা হিষ্টৰিক ডে হিচাপে আগৰ পৰা চেলিব্ৰেট কৰি আহিছিলোঁ। চ' গতিকে আজিৰ দিনটো যিটো দিনত সংবিধানখনৰ নিৰ্মাণৰ কাম শেষ হৈছিলে ইন 1949, সেইকাৰণে এই যিটো দিন এই দিনটোক আমি কনষ্টিটিউশ্যন ডে বুলি কওঁ, বুজি পাইছেনে? কনষ্টিটিউশ্যন ডে বুলি সুধিলে আপুনি ৰিপাব্লিক ডেটো লিখিলে নহ'ব, 26 নৱেম্বৰ 1949। চ' গতিকে সেইকাৰণে এই কনষ্টিটিউশ্যনৰ দিনাখনে কনষ্টিটিউশ্যন ডে দিনাখনে আমি কনষ্টিটিউশ্যনৰ যিবোৰ আইডিয়েল আছে সেইবিলাকৰ লগত আজিৰ দিনটোত ভাৰতৰ যিটো আটাইতকৈ মূল লক্ষ্য যে ভাৰতখনক আমি ডেভেলপিং ষ্টেটৰ পৰা ডেভেলপড কাণ্ট্ৰিলৈ মানে পৰিৱৰ্তন কৰিব লাগিব বাই 2047, সেই বিকশিত ভাৰতৰ জাৰ্ণিটোত কনষ্টিটিউশ্যনৰ ৰোলটো কেনেকৈ হ'ব, কনষ্টিটিউশ্যনে কেনেকৈ আমাক গাইড কৰিব পাৰে, এই পিকচাৰখনতো সেইটো কথা দেখুৱাইছে। দিছ ইজ এ প্ৰট'টাইপ অফ দ্য কনষ্টিটিউশ্যন। আৰু ইয়াতে আমি সেই ষ্টেপবিলাক দেখুৱাইছে যে হাউ ইণ্ডিয়া কুড এচেণ্ড ইন দ্য লেডাৰ অফ দিছ ডেভেলপমেণ্ট to achieve her goal of Viksit Bharat by 2047, বুজি পাইছেনে? চ' গতিকে কনষ্টিটিউশ্যনত কি আইডিয়ালছ আছিলে ইয়াৰ ওপৰত ওম বিৰলাৰ যি এইটো এটা আৰ্টিকেল হয়। ওম বিৰলা আপোনালোকে জানে যে আমাৰ যিখন লোকসভা আছিলে, চ' গতিকে লোকসভাৰ তেওঁ কি কাৰেণ্ট স্পীকাৰ অফ দ্য লোকসভা। চ' গতিকে ওম বিৰলাৰ যিটো এটা ষ্টেটমেণ্ট আছে তাৰ পৰা আমি সেইখিনি বস্তু চাইছোঁ যে কনষ্টিটিউশ্যন এজ ইউনিফাইং ফ'ৰ্চ। এতিয়া কনষ্টিটিউশ্যন এজ ইউনিফাইং ফ'ৰ্চ তাৰ এভিডেঞ্চ ক'ত আছে? তাৰ এভিডেঞ্চ প্ৰিএম্বুলত আছে। প্ৰিএম্বুলত ষ্টাৰ্ট হৈছে কি দ্য উই দ্য পিপুল অফ ইণ্ডিয়া। এই উইটো কি? উই ইজ দ্য ইউনিফাইং ফ'ৰ্চ ৱেৰ দ্য এভৰি পাৰ্চন লিভিং ইন ইণ্ডিয়া irrespective of her age, irrespective of her বা his religion, gender, caste, creed, সকলোবিলাক মানে একাষৰীয়া কৰি থৈ ইণ্ডিয়াখনত বসবাস কৰা সকলো মানুহেই এটা গ্ৰুপৰ আণ্ডাৰত কি কৈছে কনষ্টিটিউশ্যনে লৈ আনিছে। কনষ্টিটিউশ্যনৰ সেইটোৱে হৈছে প্ৰথম আইডিয়েলছ, বুজি পাইছেনে? যে কনষ্টিটিউশ্যন এজ এ ইউনিফাইং ফ'ৰ্চ। দ্য কনষ্টিটিউশ্যন ইণ্টিগ্ৰেটছ ইণ্ডিয়া ইনটু এ tonal history and diverse population into a cohesive democratic republic. এইটো বহুত ইম্পৰ্টেণ্ট। চ' গতিকে কনষ্টিটিউশ্যনে এজ এ ইউনিফাইং ফ'ৰ্চ হিচাপে একচুৱেলি কাম কৰিছে, যিটোৰ পৰা কি কৈছে যে কাশ্মীৰ টু কন্যাকুমাৰী, গুজৰাট টু অৰুণাচল প্ৰদেশ, এই গোটেই টেৰিটৰিয়েল এৰিয়াটোত থকা মানে বাস কৰা প্ৰত্যেকজন ব্যক্তিকে এখন
ৰাষ্ট্ৰৰ আণ্ডাৰত কি কৰিছে তেওঁলোকে কনফাইন কৰিবৰ কাৰণে চেষ্টা কৰিছে বা সফল হৈছে ইট ৱাজ এডপ্টেড অন নৱেম্বৰ 26 1949 ঠিক আছে যেটো আমি ক'লো যে কনস্টিটিউশনখন ডিবেট ডিসকাশন ৰিটেন সব বস্তু হৈ গ'ল সো গতিকে হেকানে তাক এডপ্টেশন ডেট বুলি আমি কৈছো 26 নৱেম্বৰ 2026 1949 সো গতিকে হেতু কাৰণে আমি 26 নৱেম্বৰটো কি কৈছো কনস্টিটিউশন ডে হিচাপে ডিক্লেয়াৰ কৰিছো আফটাৰ ইন্টেন্স ডিবেট সো গতিকে কনস্টিটিউশন ডিবেট বিলাক খুব মানে এটা মানে খুব ধুনিয়া এটা লিটাৰেৰী সোর্স হয় যে কেনেকে একচুয়ালি এখন ৰাষ্ট্ৰ বনিছিলে আমাৰ প্ৰত্যেকটো প্ৰভিজনকে গোটে কনস্টিটিউয়েন্ট এসেম্বলিখনত ভালকে ডিবেট হৈছিলে ডিসকাশন হৈছিলে ইয়াত ভেৰিয়াস opinions from the across the country তাক প্ৰেজেন্ট কৰা গৈছিলে বুজি পাইছেনে যে কোনোবাই ধৰিলক ইয়াতে আৰ্টিকল 21 টু আন্ডাৰ যেটো প্ৰিভেন্টিভ ডিটেনশন আছে বহুতে মানে তাৰ অপোজ কৰিছিলে বেলেগ বেলেগ ক্ষেত্ৰত ৰিজাৰ্ভেশন টু ক্ষেত্ৰত সো গতিকে এইবিলাক বস্তু কেনেকে ডিবেট হৈছিলে সেই ডিবেট ডিসকাশনৰ থ্ৰুৱেদি প্ৰত্যেকটো আৰ্টিকলকে কি গৈছিলে এডপ্ট কৰা গৈছিলে আৰু সেই গোটে আৰ্টিকলখিনি মানে আৰ্টিকল 395 লাগে এডপ্টেশনৰ মানে হে যেটো কাম আছিলে হেতু 26 নৱেম্বৰ 1949 ত শেষ হৈছিলে সো গতিকে কনস্টিটিউশন ওয়াজ ফৰ্মড as a unifying force with an 395 articles divided into 22 parts কিন্তু আজিৰ দিনত হেতু কি হৈছে চেঞ্জ হৈছে obviously কাৰণ কি নতুন নতুন কিছুমান পাৰ্টস ইয়াতে এড হৈছে it reflects the adaptability so গতিকে promotion of core values so গতিকে যেটো কনস্টিটিউশনৰ ভ্যালু আছে constitutional value bilak constitutional ideals bilak ami ki kobole azir dinot promote koibe lage ya bhitorte eta preamble and the provisions foster the inclusivity empowering marginalized communities promoting gender equality and shaping land reforms so gotike yate ei goti mane kotha khini ase je core values kini kod ase je preamble ot ase jitu preamble ki ho kotha koise inclusivity kotha koise jitu ami already kolu empowering the marginalized community so gotike marginalized community khini ami empower koibo lebo etu amar dpsp ত আছে ধৰিল হনে ঠিক তেনেকে promoting the gender equality kotha fundamental rights ot আছে ঠিক তেনেকে shaping the land reforms affirmative action khini reservation kotha ase article 16.4 hone no fundamental rights and the backward classes unnoyanor karone amar article 46 ot ase buji paise dpsp under so all these things together represents the core values of constitutions jikhini bostu ajir dinot promote koibo laibo aru ajir dinot hetu bostu apni dekhibo je amar jitu budget hoy he budget khone koise je viksit bharat to hoise amar destiny hoy buji paise ne kintu ei destiny tut jabo karone amak lagibo ki kisuman path lagibo eta path tu ki path tu kotha koise je inclusivity so gotike inclusive growth hobo laibo inclusive growth by inclusive development hobo laibo inclusive development is the path to achieve this target of Viksit Bharat বুজি পাইছানে সো গতিকে ইনক্লুসিভিটি টু আমি দেখিছো যে কোট আছে যে কনস্টিটিউশনৰ আইডিয়ালছ আছে বুজি পাইছানে সো গতিকে আপোনালোকে ইনডাইৰেক্টলি দেখুৱাব পাৰে যে কনস্টিটিউশনৰ যিবোৰ ভ্যালুজ আছে সেই ভ্যালুজ বিলাকে আজিৰ দিনত কেনেকে ৰেলেভেন্ট হৈ আছে বা আজিৰ দিনৰ যিবোৰ টাৰ্গেট আছে এই টাৰ্গেট বিলাকক কেনেকে গাইড কৰিছে বুজি পাইছানে ঠিক তেনেকে অল দিস থিংস ঠিক তেনেকে ইয়াত কোৱা আছে ইট গ্যাৰান্টিজ দ্য জাস্টিস social economic political and liberty while celebrating India's culture linguistic and religious diversity so gotike jitu ami koisu je unity in diversity thik tenake amar preamble jikita main ideals ase je justice liberty equality fraternity so eikhini bostu hoise amar mool ideals so এইখিনি বস্তুক আমি কি কবলে প্ৰমোট কবলে বাজিন তেতিয়াহে আমি একচুয়ালি বিকশিত ভাৰতৰ যেটো টাৰ্গেট আছে এটো এচিভ কৰিব পাৰিম সেইখিনি কথা ইয়াত ধুনিয়াকে প্ৰেজেন্ট কৰা গৈছে বা এটা ওম বিৰলা স্যাৰ সো গতিকে এডাপ্টেবিলিটি এন্ড সাস্টেইনেবিলিটি সো গতিকে এতিয়া কনস্টিটিউশনখন এখন লিভিং অৰ্গান বুলি কৈছে কেলে কাৰণ কি সময়ৰ খুতত সময়ৰ পৰিৱৰ্তনত কনস্টিটিউশনো পৰিৱৰ্তন হৈছে আজিৰ দিনত ধৰিলক আমি দেখিছো যে কোঅপাৰেটিভ সোসাইটি বিলাকৰ ৰেলেভেন্স বহুত বেছি আছে কিন্তু যেতিয়া কনস্টিটিউশনখন জন্ম হৈছিলে তেতিয়া কোঅপাৰেটিভ সোসাইটিৰ কথা আমাক কনস্টিটিউশন মেকাৰস অফ দা কনস্টিটিউশন ইমানকে ভবা নাছিলে কিন্তু আমি দেখিলো যে ভাৰ্গুইজ কুৰেনে খুব ধুনিয়া কাম কৰিছে কোঅপাৰেটিভ সোসাইটি মডেলত চাইনা ডেভেলপ হৈ গৈছে সো গতিকে উই অলসো ইনকৰ্পোৰেটেড দিস থিংস into our article 19.1 our in article 43b so গতিকে এবিলাক যেনেকে ধৰিলক আমাৰ তেনেকে আমি কি কৈছো যে
যিবিলাক নতুন নতুন বস্তু আহি আছে সেই বস্তুবিলাক আমি কনষ্টিটিউশ্যনত এড কৰি গৈ আছোঁ বুজি পাইছেনে যেনেকৈ GST আনিছোঁ আমি গতিকে সেইটো কনষ্টিটিউশ্যনত ভবা নাছিলোঁ আমি নতুন বস্তু এটা আনিলোঁ ঠিক তেনেকৈ EWSৰ কথা কৈছোঁ যে বা আমাৰ ধৰি লওক আমাৰ যিমানখিনি ওমেনৰ ৰিজাৰ্ভেশ্যনৰ কথা আমি কৈছোঁ যে আমি দেখিছোঁ যে ছ'চাইটিখনত ওমেনৰ কি হৈছে যে এতিয়াও এম্পাৱাৰমেণ্ট হোৱা নাই বা ওমেন এম্পাৱাৰমেণ্টৰ ক্ষেত্ৰত এটা খুব ডাঙৰ অবষ্টিকল হৈছে কি যে পলিটিকেল এম্পাৱাৰমেণ্ট মানে তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যন ইন দ্য লেজিছলেটিভ এছেম্বলিজ বা লেজিছলেটিভ এজেঞ্চিজ বা পাৰ্লিয়ামেণ্ট তাত বহুত কম আছে যিটো কাৰণে আমি দেখিছোঁ যে জেণ্ডাৰ গেপ ইণ্ডেক্সত ইণ্ডিয়াৰ ৰেংকটো বহুত পিছত যেতিয়া আমি তাক ভালকৈ চাওঁ তেতিয়া আমি দেখোঁ যে ইকনমিক পাৰ্টিচিপেশ্যন অফ ওমেন বেছি আছে বা ইম্প্ৰুভ হৈছে ঠিক তেনেকৈ এডুকেশ্যনেল ইম্প্ৰুভমেণ্টটো হৈছে ওমেনৰ কিন্তু এটা জেগাত ওমেনৰ ৰিপ্ৰেজেণ্টেশ্যনটো বা আপলিফমেণ্টটো আমি ইমান ছিগনিফিকেণ্টলি দেখা নাই এণ্ড ডেট এৰিয়া ইজ দ্য পাৰ্টিচিপেশ্যন অফ দ্য ওমেন ইন দ্য লেজিছলেটিভ এফেয়াৰ্ছ আৰু সেইকাৰণে আমি কি কৈছোঁ সেইটোক এড্ৰেছ কৰিবৰ কাৰণে আমি নতুন এখন কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট আনিছোঁ ডেট ইজ কল্ড 106 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট যিখনে এম্পাৱাৰ কৰিছে ওমেন বাই প্ৰভাইডিং guaranteed 33% ৰিজাৰ্ভেশ্যন ইন এ পাৰ্লিয়ামেণ্ট এজ ৱেল এজ ষ্টেট লেজিছলেটিভ এছেম্বলিজ চ' গতিকে এই বস্তুটোৰ পৰা এইটো ওলাইছে যে কনষ্টিটিউশ্যনৰ এটা এডাপ্টেবিলিটি আছে ই নতুন যিবোৰ সমস্যা আছে এই সমস্যাবিলাকৰ লৈ পেলাই নিজকে ই চেঞ্জ কৰিব পাৰিছে নিজকে ই কপ আপ কৰিব পাৰিছে এণ্ড ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট নহ'লে আমাৰ কনষ্টিটিউশ্যনখন ইৰেলিভেণ্ট হৈ গ'লহেঁতেন ঠিক তেনেকৈ ইয়াত ছাষ্টেইনেবিলিটিৰ কথা কৈছে ঠিক আছে চ' গতিকে এটা কনষ্টিটিউশ্যন হেজ এণ্ডিয়ৰ্ড দ্য চেলেঞ্জেছ থ্ৰু দ্য এমেণ্ডমেণ্টছ এণ্ড জুডিচিয়েল ইণ্টাৰপ্ৰিটেশ্যনছ যিটো আমি ক'লোঁ যে ছাষ্টেইন কৰিছে ই কেনেকৈ ছাষ্টেইন কৰিছে এটা সময়ত এনেকুৱা আছিলে যে কনষ্টিটিউশ্যনৰ যিখিনি ধৰি লওক মানে মূল আইডিয়েলছ আছিলে ফৰ এক্সাম্পল দ্য ফাণ্ডামেণ্টেল ৰাইটছ চ' গতিকে কেন পাৰ্লিয়ামেণ্ট চেঞ্জ দ্য ফাণ্ডামেণ্টেল ৰাইটছ ইট ৱাজ এ মেটাৰ অফ ডিবেট ফৰ এৰাউণ্ড 23 years যে দুটা ডেকেড ধৰি পেলাই এইটোৱে মানে ডিচাইড হোৱা নাই যে কেন দ্য পাৰ্লিয়ামেণ্ট চেঞ্জ দ্য কনষ্টিটিউশ্যন চেঞ্জ দ্য বেচিক পাৰ্টছ অফ দ্য কনষ্টিটিউশ্যন বা মূল যিখিনি সিদ্ধান্ত আছিলে ফৰ এক্সাম্পল দ্য ফাণ্ডামেণ্টেল ৰাইটছ চ' ইয়াত ধৰি লওক আমাৰ কনষ্টিটিউশ্যনৰ পাৰ্লিয়ামেণ্টে কয় যে নাই কনষ্টিটিউশ্যনত কোৱা গৈছে যে আৰ্টিকল 368ৰ আণ্ডাৰত সকলো পাৰ্টছকে চেঞ্জ কৰিব পাৰিব উইথ এ স্পেচিয়েল মেজৰিটি এণ্ড ডেট ইনক্লুডছ অলছ' দ্য ফাণ্ডামেণ্টেল ৰাইটছ কিন্তু জুডিচিয়েৰীয়ে কয় যে নাই সকলো বস্তু কৰিব নোৱাৰিব কাৰণ কি দ্য আৰ্টিকলছ কাম বা এমেণ্ডমেণ্টছ কাম আণ্ডাৰ 368 অলছ' considered as a law and if it is a law then judiciary has the power to review that law under article 13 so গতিকে এনেকুৱা ধৰণৰ ডিবেটছ বহুত দিন চলি আছিল আৰু এনেকুৱা ধৰণৰ জাজমেণ্টো আহিছিলে আণ্ডাৰ গোলকনাথ কেছত যিটো আহিছিলে 1968ত যে যদি কনষ্টিটিউশ্যনখনৰ ফাণ্ডামেণ্টেল ৰাইটছটো চেঞ্জ কৰিব লাগে তেতিয়াহ'লে কনষ্টিটিউয়েণ্ট এছেম্বলি বহিব লাগিব চ' গতিকে এনেকুৱা ধৰণৰ কি আছে চেলেঞ্জেছ কিছুমান আহিছিলে আৰু এই চেলেঞ্জেছখিনি জুডিচিয়েল ইণ্টাৰপ্ৰিটেশ্যন জুডিচিয়েল ইন'ভেশ্যন জুডিচিয়েল এক্টিভিজিমৰ থ্ৰুৱেদি আমি চেটেল কৰিছোঁ and that settlement has came in 1973 under the Kesavananda Bharti case or only Kesavananda Bharti case to নহয় Kesavananda Bharti case of পাছত যিখিনি subsequent judgment আহিলে যিটো থ্ৰুৱেদি আমি ক'লোঁ যে we have carved out some basic structure within the constitution and we have said that the article 368 has not provided that power to the parliament to change those basic structures in the constitution that includes the fundamental rights that includes several very important parts of our constitution বুজি পাইছেনে যেনেকৈ ধৰি লওক ফেডাৰেলিজম সেপাৰেশ্যন অফ পাৱাৰ চ' গতিকে এই জুডিচিয়েল ইণ্ডিপেণ্ডেঞ্চ জুডিচিয়েল ৰিভিউ দিজ আৰ চাম ভেৰি ইম্পৰ্টেণ্ট বেচিক্স ষ্ট্ৰাকচাৰ্ছ অফ আৱাৰ কনষ্টিটিউশ্যন চ' এনেকুৱা ধৰণৰ যিবোৰ চেলেঞ্জেছ আছিলে তাৰ পিছতো যিমানখিনি জাজমেণ্ট আহিলে যেনেকৈ ধৰি লওক আপুনি মিনাৰ্ভা মিল কেছটোৰ কথা কৈছে IR কোয়েলহো কেছটোৰ কথা কয় কিহতো হলোহান কেছটোৰ কথা ক'ব পাৰে চ' গতিকে অল দিজ থিংছ have proved that all these challenges that India have faced has suitably resolved with the help of amendments, with the help of judicial interpretations, judicial innovations that makes our constitution sustainable. Etu bahut important hoy jodi ei problem bilak jodi ami settle kobo noilo hote tile sustainable no hole so again a progressive features like the universal adult franchise from the inceptions it addressed the historical injustices
কাষ্ট বেছ ডিছক্ৰিমিনেশ্যন যিটো আমি অলৰেডি ক'লোঁ আৰ্টিকল 14ত আছে, আৰ্টিকল 15ত আছে, আৰ্টিকল 16ত আছে, আৰ্টিকল 17ত আছে, আৰ্টিকল 18ত আছে। এই গোটেইকেইটা আৰ্টিকলত কি হোৱা কথা কৈছে, ইনডাইৰেক্টলি কাষ্ট বেছ ডিছক্ৰিমিনেশ্যনটো আঁতৰোৱাৰ কথা কৈছে। আৰ্টিকল 14ত ইকুৱেলিটিৰ কথা কৈছে, 15ত আপোনাৰ নো ডিছক্ৰিমিনেশ্যনৰ কথা কৈছে, 16ত ইন এ কেছ অফ এপইণ্টমেণ্ট কোনো ডিছক্ৰিমিনেশ্যন হ'ব নোৱাৰিব, 17ত আনটাচেবিলিটিৰ কথা কৈছে, 18ত টাইটেলছৰ কথা কৈছে। চ' এই গোটেইখিনি বস্তুৱে ডিছক্ৰিমিনেশ্যন যাতে মানে ইণ্ডিয়াত নহয়, ছ'চিয়েল ডিছক্ৰিমিনেশ্যন, ইকনমিক ডিছক্ৰিমিনেশ্যন, পলিটিকেল ডিছক্ৰিমিনেশ্যন, কোনো ধৰণৰ ডিছক্ৰিমিনেশ্যন যাতে নহয়, বুজি পাইছেনে? চ' গতিকে তেনেকুৱা ধৰণৰ প্ৰভিজনছ আমাৰ ইয়াত অনা গৈছে। চ' গতিকে এই যিবোৰ আইডিয়ালছ আছে, এই আইডিয়ালছবিলাক বহুত ইম্পৰ্টেণ্ট হয়, এণ্ড উই হেভ টু এডপ্ট দিছ আইডিয়ালছ ইন আৱাৰ লেটেষ্ট গ'লছ, whether it is the net zero emission by 2070, whether it is the Viksit Bharat target of 2047, whether it is a demographic dividend that we wish to achieve by 2043, এই গোটেইখিনি বস্তুত আমি কি ক'ব লাগিব, বা সাস্টেইনেবল ডেভেলপমেণ্ট গ'লছ that we want to achieve by 2030, এই গোটেইখিনি মানে টাৰ্গেটত আমাৰ এই কনষ্টিটিউশ্যনৰ যিবোৰ আইডিয়েলছ আছে, core values আছে, এইবিলাক আমি ইনকৰ্পৰেট কৰিব লাগিব। অ'কে, চ' গতিকে ইট এনচিয়'ৰ্ছ দ্য ৰেলিভেঞ্চ থ্ৰু দ্য নীড বেছড চেঞ্জেছ মেকিং ইট এ লিভিং ইনষ্ট্ৰুমেণ্ট। চ' গতিকে এতিয়া বাৰে বাৰে এইটো কথা আহি থাকে যে কনষ্টিটিউশ্যন এজ এ লিভিং ডকুমেণ্ট মেইনছত, চ' গতিকে জাষ্টিফাইড। চ' গতিকে ইয়াত এম্পল আমাৰ ওচৰত এক্সাম্পলছ আছে, কোৰ্ট কেছেছ আছে, এমেণ্ডমেণ্টছ আছে, চেলেঞ্জেছ আছে, এই গোটেইখিনি বস্তু আপুনি প্ৰেজেণ্ট কৰিব লাগিব একচুৱেলি। চ' এই আৰ্টিকলটোৰ পৰা এটা মেইনছৰ 10 মাৰ্কছৰ কুৱেশ্যন আপোনালোকৰ ধুনীয়াকৈ ডেৰাইভ কৰিব পাৰে, আপুনি ইয়াৰ পৰাই উলিয়াব পাৰে। ঠিক তেনেকৈ আমি যিখিনি কোৰ্ট কেছৰ কথা ক'লোঁ, এই কোৰ্ট কেছখিনিৰ পৰা আপোনালোকৰ প্ৰিলিমছত আহিব পাৰে যে আই আৰ কোয়েলহ কেছটোত কিহৰ কথা আছে, কিহতো হলোহান কেছটোত কিহৰ কথা আছে, মিনাৰ্ভাল মিল কেছটোত কিহৰ কথা আছে, মেনকা গান্ধী ভাৰ্চেছ ষ্টেট অফ ইণ্ডিয়া তাত কিহৰ কথা আছে, কেশৱানন্দ ভাৰতী কেছটো মষ্ট কমন হয়, এইটো কথা নাহে, তথাপিতো এইটো কথাও জানিব লাগে, বুজি পাইছেনে? অ'কে, চ' গতিকে দ্য ৰোল অফ গভাৰ্নেন্স এণ্ড দ্য ডেভেলপমেণ্ট, চ' গতিকে এইটো বহুত ইম্পৰ্টেণ্ট হয়। ইট গাইডছ দ্য পাৰ্লিয়ামেণ্ট, the state legislatures and the executive and the judiciary in enacting and enlightened policies. So গতিকে পলিচিছখিনি কেনেকৈ ধৰণৰ তৈয়াৰ কৰিব লাগিব সেইখিনি বস্তু কনষ্টিটিউশ্যনে গাইড কৰিছে। দ্য ৰুল অফ ল হাইলাইটেড এজ এ কি টু দ্য ছাষ্টেইন ছ'চিয়েল এণ্ড ইকনমিক গ্ৰ'থ, পজিশ্যনিং ইণ্ডিয়া এজ দ্য ৱৰ্ল্ডছ থাৰ্ড লাৰ্জেষ্ট ইকনমি ইন দ্য নিয়াৰ ফিউচাৰ। ঠিক তেনেকৈ ই ট্ৰান্সফৰ্ম গভাৰ্নেন্স ফ্ৰম দ্য কলনিয়েল টু দ্য এছপিৰেশ্যনেল, ছেল্ফ কনফিডেণ্ট এণ্ড ট্ৰান্সফৰ্মেটিভ। Moral and ethical imperative কথা কৈছে যে beyond legality, the constitution is a moral compass imposing duties on the state organs to be sensitive to people's aspirations. It urges reflection on its principles to build a more just. So গতিকে কনষ্টিটিউশ্যনখনৰ কামটো হৈছে এনেকুৱা যে ধৰি লওক এখন ছ'চাইটি আছিলে, কনষ্টিটিউশ্যন আহি গ'ল, এণ্ড ডেট ছ'চাইটি turn into more just. So গতিকে এই যিখন ছ'চাইটি আফটাৰ কনষ্টিটিউশ্যন আহিলে, সেই ছ'চাইটিখন আগৰ ছ'চাইটিতকৈ বেছি ইকুইটি বেছড, বেছি জাষ্টিছ থকা তেনেকুৱা ধৰণৰ ছ'চাইটি এখন আমি ক্ৰিয়েট কৰিব লাগিব। ডেট ৱাজ দ্য এইম অফ দিছ কনষ্টিটিউশ্যন, বা নট অনলি দিছ কনষ্টিটিউশ্যন, এভৰি কনষ্টিটিউশ্যনছ ডেট ছাৰ্ভাইভছ ইন দিছ ৱৰ্ল্ড। চ' গতিকে সেইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট হয়। এথিকেল ইম্পেৰেটিভ এণ্ড মৰেল বেছটো কি আছিলে সেইখিনি বস্তুৱে হয়, যে আগতকৈ যাতে মোৰ জাষ্ট, মোৰ ইকুইটেবল, মোৰ প্ৰগ্ৰেছিভ ছ'চাইটি এখন যাতে বিল্ড কৰিব পাৰে, নহ'লে আমাৰ কনষ্টিটিউশ্যনখনৰ কি কাম আছে, বুজি পাইছেনে? চ' গতিকে মূল পাৰ্টকেইটা এইকেইটা দি আছে যে হিষ্টৰিকেল কণ্টেক্সট কি আছে, কণ্টেম্পৰেৰী ৰিলিভেঞ্চ কি আছে, এইটো বহুত ইম্পৰ্টেণ্ট হয়। কাৰণ কি কনষ্টিটিউশ্যনখন আজি যদি আমি অকল হিষ্টৰিকেল পাৰ্চপেক্টিভত যদি আলোচনা কৰোঁ, তেতিয়াহ'লে ইয়াক আমি আধাহে বুজি পাম, যে কনষ্টিটিউশ্যনখনক আমি কাৰেণ্ট ৰেলিভেঞ্চত ক'ত ক'ত ধৰি লওক প্ৰয়োজনীয়তা আছে, ক'ত ক'ত ইয়াৰ সামঞ্জস্যতা আছে, সেইখিনি বস্তু উপলব্ধি কৰিব লাগিব। আজিৰ দিনত যিবোৰ সমস্যা আছে, বেছিভাগ সমস্যাকে কনষ্টিটিউশ্যনৰ ক'ৰ আইডিয়েলছৰ পৰা আমি ছল্ভ কৰিব পাৰোঁ। ডেটছ ৱাই দ্য কনষ্টিটিউশ্যন ইজ ষ্টিল ভেৰি ৰেলিভেণ্ট টু আৱাৰ ছ'চাইটি, টু আৱাৰ ইকনমি, টু আৱাৰ পলিটিকেল ছিষ্টেম। চ' গতিকে সেইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট হয়, যে কণ্টেম্পৰেৰী ৰেলিভেঞ্চ, যে ইট লিংকছ টু দ্য বিকশিত ভাৰত ভিজন, emphasizing the transformation in the governance and the economy and the society. So গতিকে ছ'চিয়েল ট্ৰেন্সফৰ্মেশ্যনৰ কাৰণে ই এমফেচাইজ কৰে। ই আম্বেদকাৰৰ যিটো ধৰি লওক বা যিটো লিংক আছে, যে বিকশিত ভাৰতৰ ভিজন যিটো আছে, এই ভিজনটোক ই ছাষ্টেইন কৰে, ই প্ৰমোট কৰে, ই আপলিফ্ট কৰে, ই একচুৱেলি ষ্ট্ৰেংথেন কৰে বা চেৰিছ কৰে।
So গতিকে সেইখিনি বস্তু ইম্পৰ্টেণ্ট কল অফ একশ্যন আজিৰ দিনত কি কৰ আৰ্জেষ্ট দ্য আপহোল্ডিং দ্য কনষ্টিটিউচনেল প্ৰিন্সিপলছ উইথ গ্ৰেটাৰ ভিগৰ টু অনাৰ দ্য ফ্ৰেমাৰ্ছ লাইক দ্য আম্বেদকাৰ দ্য আৰ্টিকল আণ্ডাৰস্কৰ্ছ দেট দ্য কনষ্টিটিউশ্যনছ success lies in its ability to evolve while preserving the unity in diversity, making it indispensable for India's journey to develop status by 2047. So গতিকে এতিয়া যিখিনি ধৰি লওক প্ৰব্লেম আছে ইছ্যু আছে ফৰ এক্সাম্পল দ্য ৰিচেণ্ট গভৰ্ণমেণ্ট হেজ চেঞ্জ দ্য এপইণ্টমেণ্ট প্ৰচেছ অফ দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া চ' এইটো বস্তু কিন্তু কনষ্টিটিউশ্যনৰ ভায়লেশ্যন হয় বুজি পাইছেনে চ' গতিকে এইটো ধৰি লওক চলি আছে ডিবেট চ' গতিকে আমি কনষ্টিটিউশ্যনৰ পৰা আইডিয়েলটো ল'ব লাগিব যেনেকৈ ধৰি লওক আমাৰ ৰিচেণ্টলি যিটো চিফ ইনফৰ্মেশ্যন কমিশ্যন আছে বা লোকায়ুক্ত আছে চ' এইবিলাকৰ যিটো এপইণ্টমেণ্ট আছিলে এইবিলাকৰ যিটো টেনিয়ৰ আছিলে তাক আমি অলপ কি কৈছোঁ চেঞ্জ কৰিছোঁ এইবিলাক বস্তুত কনষ্টিটিউশ্যনৰ যিবোৰ আইডিয়েলছ আছে এই আইডিয়েলছবিলাক ক'ৰবাত নহয় ক'ৰবাত আমি কি হৈছে ফেইড হোৱা দেখা পাইছোঁ এণ্ড দিছ নিডছ টু বি চেঞ্জ দেট ইজ দ্য কল অফ দ্য একশ্যন ফৰ এক্সাম্পল এতিয়া আমাৰ যিটো কনষ্টিটিউশ্যনৰ ৰিগাৰ্ডিং বা আমাৰ লিগেল বেটেল চলি আছে ৰিগাৰ্ডিং দ্য পাৰফৰ্মেঞ্চ অফ দ্য গভৰ্ণৰ প্ৰেচিডেণ্টৰ ৰোলটো কেনেকুৱা হ'ব লাগে while passing or assenting the state legislative bills so ইয়াৰ ক্ষেত্ৰত আমি সেপাৰেশন অফ পাৱাৰ ইয়াৰ ক্ষেত্ৰত আমি গভৰ্ণৰ যিটো মানে প্ৰমোশনাল বা মানে সাপোৰ্টিং ফিগাৰ ফৰ দ্য ষ্টেট এছেম্বলিজ সেইটো আমি দেখা পাব লাগিব কাৰণ কনষ্টিটিউশ্যনে সেইটো বস্তু একচুৱেলি ডিফাইন কৰি থৈ গৈছে বা সেইটো বস্তু প্ৰমোট কৰি থৈ গৈছে যে গভৰ্ণৰ should be a facilitator of the state assemblies not an obstructor not an agent of the center who often blocks the legislative proceedings and governance of the state so গতিকে এনেকুৱা ধৰণৰ বস্তুবিলাক একচুৱেলি আমি ৰিভিউ কৰাৰ আজিৰ দিনত দৰকাৰ আছে so গতিকে আজিৰ কাৰণে সেইকাৰণে এইটো এই কনষ্টিটিউশ্যনৰ ক্ষেত্ৰত বা এই আৰ্টিকলটো ইম্পৰ্টেণ্ট হয় okay let's move ahead okay next যেটো আৰ্টিকল আছে it is about how the ash clouds from the Ethiopia volcano reach all the way to India so গতিকে আপোনালোকে গম পাইছে হয়তো যে এয়াৰ পলিউশ্যনৰ কাৰণে এটা ডাঙৰ ফেক্টৰ হিচাপেও ইমাৰ্জ হৈছে এই যিটো ভলকেনিক ইৰাপশ্যন হৈছে যিটো ইথিওপিয়াত সংঘটিত হ'ল ইথিওপিয়া বহুত দূৰত আছে তথাপিও কিন্তু আমাৰ যিখিনি ধৰি লওক ৱেষ্টাৰ্ণ ড্ৰিফ্টছ আছে বা ৱেষ্টাৰ্লিজ কাৰেণ্ট আছে বা উইণ্ড আছে এইখিনি কি কৈছে এই যিটো এটা হাইলি গুভি ভলকেনো আছে এই ভলকেনোৰ ইৰাপশ্যনৰ ফলত ভলকেনিক ইৰাপশ্যনৰ ফলত যিখিনি এছ বা যিখিনি মানে ধোঁৱা যিখিনি ধৰি লওক ফৰ্ম হৈছিলে সেইখিনি ফৰ্ম কি কৈছিলে ইথিওপিয়া টু ইণ্ডিয়ালৈ সেইখিনি কঢ়িয়াই আনিছে বুজি পাইছেনে এইটো এটা ডৰমেণ্ট ভলকেনো আছিলে কিন্তু মেকানিজম অফ ট্ৰান্সপৰ্ট তাৰ কাৰণে আমাৰ কি অসুবিধা হ'ব পাৰে সেইখিনি কথা ইয়াত ধুনীয়াকৈ দিয়া গৈছে যে তাৰ ইৰাপশ্যন ৱাজ এক্সপ্ল'চিভ ইজেক্টিং দ্য গেছ ফাইন পাৰ্টিকলছ ইনটু দ্য এটমছফিয়াৰ while the heavy materials fell locally fine particles যিবোৰ সৰু সৰু মানে পদাৰ্থ আছিলে সেইবিলাক সালফাৰ ডাইঅক্সাইড হওক কাৰ্বন ডাইঅক্সাইড হওক এইবিলাক কিন্তু কি হৈছিলে যে যিটো এয়াৰ কাৰেণ্ট আছিলে স্পেচিয়েলি দ্য জেট ষ্ট্ৰীম কাৰণ কি জেট ষ্ট্ৰীমটো আপাৰ এটমছফিয়াৰত চাৰ্কুলেট হৈ থকা এটা কাৰেণ্ট হয় ফ্ৰম দ্য ইষ্ট টু ৱেষ্ট চ' গতিকে ৱেষ্ট টু ইষ্ট চ' গতিকে সেই জেট ষ্ট্ৰীমটো কি কৰিছে সেই ইথিওপিয়ালৈ আমাৰ ইথিওপিয়াৰ পৰা ইণ্ডিয়ালৈ এইটো কঢ়িয়াই আনিছে কাৰণ কি জেট ষ্ট্ৰীমৰ ডাইৰেকশ্যনটো এনেকুৱা সদায় চ' গতিকে ইথিওপিয়া আমাৰ ৱেষ্টত আছে ৱেষ্টৰ পৰা ইষ্টত থকা ইণ্ডিয়ালৈ কি কৈছে সেই এছখিনি কঢ়িয়াই আনিছে চ' গতিকে ছালফাৰ ডাইঅক্সাইড এণ্ড বোথ দ্য কাৰ্বন ডাইঅক্সাইড বোথ দিছ টু গেছেছ আৰ ভেৰি টক্সিক মানে কেলে টক্সিক এটা ফালৰ পৰা একচুৱেলি টক্সিক নহয় কিন্তু ই গ্ৰীণ হাউচ গেছ হয় চ' গতিকে ইয়াৰ পৰা কি হ'ব যে আমাৰ এয়াৰটো পলিউটেণ্ট হ'ব আমাৰ গ্ৰীণ হাউচ গেছ ইফেক্ট হ'ব ঠিক তেনেকৈ ছালফাৰ ডাইঅক্সাইডৰ প্ৰেজেঞ্চৰ কাৰণে এচিড ৰেইনো হ'ব পাৰে চ' এনেকুৱা ধৰণৰ সমস্যা কিছুমান মানে ছাডেনলি ইয়াত কি হ'ব পাৰে ইমাৰ্জ হ'ব পাৰে চ' গতিকে ট্ৰেজেক্টৰীটো দেখুৱাইছে এণ্ড ইম্পেক্ট চ' গতিকে এভিয়েশ্যনত মেইনলি ইম্পেক্ট পেলাব আৰু হেল্থত ইম্পেক্ট পেলাব এভিয়েশ্যনত কেলে ইম্পেক্ট পেলাব কাৰণ কি ফ্লাইট শ্বিডিউলছ ৱেৰ ডিছৰাপ্টেড বিকজ দ্য কমাৰ্চিয়েল লং ডিষ্টেঞ্চ ফ্লাইটছ intersecting with the lower bounds of the ash plume so গতিকে এছৰ মাজেদি ধৰি লওক এয়াৰক্ৰাফ্টখন গ'লে তো ইয়াত ছালফাৰ ডাইঅক্সাইড আছে PM পাৰ্টিকলছ আছে কাৰ্বন ডাইঅক্সাইড আছে এইখিনিয়ে সেই এয়াৰ ফ্লাইটখনক কি কৰিব পাৰে ডিষ্টাৰ্ব কৰিব পাৰে তাৰ মানে ফ্লাইটটো চ' গতিকে সেইফালৰ পৰা আমি এটা দেখিছোঁ আৰু এটা আছে হেল্থ চ' আমাৰ কাৰণে এইটো বেছি ইম্পৰ্টেণ্ট হয় এইটো শ্বৰ্ট টাৰ্ম হ'ব কিন্তু এইটো লং টাৰ্মো এফেক্ট হ'ব পাৰে চ' গতিকে এটা ন' থ্ৰেট টু হিউমেনছ অন দ্য গ্ৰাউণ্ড এজ এ প্লুম ৱাজ টু হাই চ' সেই ক্ষেত্ৰত আমাৰ হেল্থৰ ক্ষেত্ৰত সাংঘাতিক ইম্পেক্ট নপৰিব কিন্তু এচিড ৰেইন যদি হয় তেতিয়াহ'লে আকৌ আমাৰ পৰিব কাৰণ কি ছালফাৰ ডাইঅক্সাইডৰ কাৰণে এচিড ৰেইন হ'ব পাৰে চ' গতিকে ডিচিপেশ্যনৰ কথাও ইয়াত কোৱা গৈছে চ' গতিকে এনেকুৱা ধৰণৰ কিছুমান সমস্যাৰ কথা ক'ব পাৰে এই ভলকেনিক ইৰাপশ্যনটোৰ কথা আপোনালোকক প্ৰিলিমছত আহিব পাৰে যে
হাইলি গোপীয় ভলকেনো এইটো একচুৱেলি কেতিয়া ইৰাপ্ট হৈছিলে বা কোনটো জেগাত ইৰাপ্ট হৈছিলে সো গতিকে আজিৰ কাৰণে ইমানেই হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ নো ইন দ্য কমেণ্ট সেকশ্যন ধন্যবাদ